হাই গাইজ, ওয়েলকাম ব্যাক টু আর চ্যানেল। আজি মই আপোনালোকৰ লগত আছো তমন্না কুমাৰ বৰা, ই হৈছে মোৰ ফ্ৰেণ্ড চিন্ময় বৰা, আৰু এইটো হৈছে নীলম মিলিম। আৰু আজি আমি বুদ্ধা টেম্পললৈ গৈ আছিলোঁ। ক'ত আছে চিন্ময়? চানমাৰি ফালে। চানমাৰি ফালে ন? কিমান দূৰ? 13 কিলোমিটাৰ, আপ এণ্ড ডাউন 26-27 কিলোমিটাৰ। চ' 13 কিলোমিটাৰ্ছ আৰু আপ এণ্ড ডাউন ক'লে 26 কিলোমিটাৰ্ছমান হ'ব। চ' আমি আৰু ৰাইডাৰ্ছ পিক আপ কৰিম অন আৰ ৱে এণ্ড আৰু এতিয়া এনজয় কৰক আৰু লেটছ বিগিন দ্য ৰাইড। আমি এতিয়া উলুবাৰী আহি পালোঁ। টোটেল ডিষ্টেঞ্চ 10 কিলোমিটাৰ কভাৰ কৰিলোঁ আৰু আৰু আমাৰ কিমান আছে ধৰক 4-5 কিলোমিটাৰমান বাকী আছে। ইয়াতে আমি এজনী নতুন ৰাইডাৰক উঠালোঁ আৰু এই জাগা এৰিয়াটোত বহুত দোকান আছে আপোনাৰ স্পৰ্টছৰ দোকান মেইনলি স্পৰ্টছৰ কাৰণে মানে স্পৰ্টছৰ কাৰণে ইয়াতে আহে আৰু ইয়াতে সিহঁতে খেলিব চেলিব আহে। বিবৰ কলেজো আছে ইয়াতে। চ' আমি এতিয়া ৰাইডটো কণ্টিনিউ কৰিম আৰু ইয়াতে শ্বৰ্ট ব্ৰেক এটা ল'লোঁ, চবেই ৰিফ্ৰেছ ৰিফ্ৰেছ হ'ল, পানী চানী খালে, এণ্ড লেটছ কণ্টিনিউ দ্য ৰাইড নাও। চ' আমি এতিয়া কোনখিনি আহি পালোঁ? দীঘলীপুৰ ফালে। চ' বেলিভিউ সেইফালে গ'লে বেলিভিউৰ পৰা আমি এটা সৰু ডাইভাৰ্জন লৈ লৈছোঁ ৰাইট ছাইডে আৰু আপুনি চাব পাৰে ৰাতিপুৱাৰ এতিয়া বাজিছে আপোনাৰ কেইটা বাজিছে মই 7:00 বাজিছে আৰু ইয়াতে বহুত বেছি ফগ আছে। চ' ভিজিবিলিটি প্ৰব্লেম অলপমান আছে বাট লাহে লাহে গৈ থাকিম আৰু, কেছ নাই। আৰু এতিয়া আৰু 6 কিলোমিটাৰমান বাকী আছে। চ' গৈ থাকোঁ আৰু ৰাইডটো কণ্টিনিউ কৰোঁ। আমাৰ এতিয়া আৰু এৰাউণ্ড 1-1.5 কিলোমিটাৰ্ছ বাকী আছে। আপুনি চাব পাৰে আমি এতিয়া অকণমান আফিল ৰাস্তা এটাত গৈ আছোঁ। তো এই ৰাস্তাটো বহুতেই বেয়া আৰু বহুত পাথৰ জেগা আছে, আণ্ডাৰ কনষ্ট্ৰাকশ্যন হয় এইখিনি। নামি হওঁতে অলপ কেয়াৰফুলি আহিব লাগিব কাৰণ ৰাইট ছাইডে আমাক বচাবলৈ একো নাই, অকল ঘৰ আছে এটা। এণ্ড অভাৰঅল ৰাইডটো ভাল লাগিলে, ফগ বহুত আছে, ভিজিবিলিটি বহুত প্ৰব্লেম হৈছে, সেইকাৰণে ৱি আৰ ষ্টিকিং ক্লজ এণ্ড মানে কাকো এই চাইড চবৰ দূৰত যাব, তেনেহ'লে কোনোবা হেৰাই যাব পাৰে। তো ৰাইডটো কণ্টিনিউ কৰোঁ আৰু ৰাস্তাটো বহুতেই বেয়া, একো নাই, ভালেই লাগিছে ইমান দূৰ। চ' গাইজ, আমি আমাৰ চাইক্লিং পাৰ্টখিনি শেষ কৰিলোঁ, এতিয়া আমি উঠি আছোঁ ওপৰ ফালে, মানে অলপ ষ্টেয়াৰ্ছ আছে মানে কাৰণ মন্দিৰ যাম ন, বুদ্ধা টেম্পল। চ' এইবিলাক ষ্টেয়াৰকেছ উঠি আছোঁ এতিয়া, মানে হাফ ট্ৰেকিং হাফ চাইক্লিং হৈ গৈছে আৰু আমাৰ পিছফালে ফ্ৰেণ্ডবোৰ আহি আছে।
পালো, এইটো চাই লওক, ব্ৰহ্মপুত্ৰ বুদ্ধিষ্ট টেম্পল। আমি আজি পাঁচজন আহিছোঁ ইয়াতে আৰু এতিয়া আমি পাৰ্মিশ্যন ল'লোঁ, আমাক ভিতৰত সোমাব দিছে, চ' আমি এতিয়া ভিতৰলৈ যাওঁ। চ' গাইজ, আমি এতিয়া ওপৰত উঠি আছোঁ টেম্পল, ব্ৰহ্মপুত্ৰ বুদ্ধিষ্ট টেম্পলটোত, এণ্ড চাওক জাগাটো বহুত চিম্পল এণ্ড ধুনীয়া, আৰু ইয়াতে বহুত ভাল লাগিছে, বহুত শান্ত এনভাইৰনমেণ্ট ইয়াতে। এইটো চাওক আইডলটো বহুত ধুনীয়া। এয়া হ'ল আমাৰ ফেডাৰ ৰাইডাৰ চিন্ময় পণ্টিপি আছে। চ' আমি আমাৰ ফাইনেল ডেষ্টিনেশ্যন বুদ্ধা টেম্পল আহি পালোঁ। এই পিছফালে চাওক মোৰ, এইটো আছে দ্য লৰ্ড বুদ্ধাৰ ষ্টেচু। মোৰ লগত আছে তামাগনা কুমাৰ বৰা, চিন্ময় বৰা, পৃথা সরকার এন্ড আনুসান্স কুমার শাহ। এটা আমি অল্প সেবা সেবা করিম, সেবা করে আকো উভতি যাব ঘরলে। I hear a lot about sinners, don't think that I'll be a saint, but I might go down to the... So guys, আজি ব্লগটো আমি ইয়াতে শেষ করে আছো। এণ্ড জাগাটো আজি বহুতে ধুনীয়া আছিলে, এইটো একদম আনএক্সপ্লোর জাগা আছিলে, নামটো বহুত কমে শুনা আছিলে, কিন্তু আজি ইয়াতে আহি পেলাই বহুতে বেছি ভাল লাগিলে। সো ইফ ইউ লাইক দ্য ব্লগ, ডু সাবস্ক্রাইব টু আর চ্যানেল এণ্ড ড্রপ এ লাইক। ডেসক্রিপশন বক্সত আমার পেজর লিঙ্ক আছে, আমাক ফলো করক। এণ্ড থ্যাংকস টু অল আর রাইডার্স হু হ্যাভ জয়েন্ড আস টুডে। আপনি যদি আমাক জয়েন করব বিচাৰে, দেন ডি এম আস অন আর পেজ। এণ্ড স্টে হেলদি, স্টে হ্যাপি এণ্ড স্টে সেফ। গুড বাই।